Rosiba. Hey everyone, welcome back to my channel Rashi Vibes. আজি আপোনালোকৰ লগত মই মোৰ ভণ্টিক চিনাকি কৰাই দিম, মামাৰ ঘৰ ভণ্টিক। হাই। এয়া মোৰ ভণ্টি কাকু, ভাল নাম পল্লৱী। কেতিয়া আহিছিলা? পৰহি। পৰহি আহিলোঁ মই আৰু আমি আজি কিবা এটা বনাব ৰশ্মিবাই মানে বনালোঁ, বনালে সেইদিনা বনোৱা ৰেচিপি দেখাম। আজি মই আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিম, পনীৰৰ ৰেচিপি। আচলতে যিহেতু আৰু মানে এটা প্ৰব্লেম এইটোৱে হ'ল, ভাদ মাহ চলি আছে, ভাদ মাহত আমি নিৰামিষ খাওঁ আৰু সেইকাৰণে কাকুক কি খুৱাম ভাবিলোঁ। প্ৰথম অহা দিনাই পনীৰৰ এটা ৰেচিপি ট্ৰাই কৰিলোঁ, শ্বাহী পনীৰ মছালা, শ্বাহী পনীৰ। গতিকে সম্পূৰ্ণ ৰেচিপিটো চাই থাকক, ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ যে নাপাহৰিবই। আৰু আপোনালোকে কাকুৰ পৰা সুধি ল'ব খাবলৈ কেনেকুৱা হৈছিলে। সেইদিনা ৰাতি কৰিছিলোঁ ভিডিঅ', মোৰ কেমেৰা কোৱালিটি বেয়া, চ' ভিডিঅ'টো অলপ বেয়া হ'ল আৰু ফটো তুলিব পাহৰিলোঁ। গতিকে সেয়াই আৰু। শ্বাহী পনীৰ মছলা বনাবৰ বাবে প্ৰথমতে মই 4টা বিলাহী এনেদৰে কাটি লৈছোঁ আৰু ইয়াত ডাঙৰ ডাঙৰ 2টা পিঁয়াজ দিছোঁ, 2টা ইলাইচি, 3টা লং আৰু দালচেনি 2ডোখৰ আৰু ইয়াত 2টা কেঁচা জলকীয়া আৰু আদা নহৰু মিহিকৈ কাটি এনেদৰে দি দিলোঁ। নেক্সট দিছোঁ তিয়াই থোৱা কেইটামান বাদাম, কাজু ইউজ কৰিব পাৰে। মোৰ ওচৰত কাজু নাছিল, গতিকে সৰু বাদামটোৱে ইউজ কৰিলোঁ। অলপ হালধি দিলোঁ আৰু ৰেড চিলি দিব পাৰে, ৰেড চিলি দিছোঁ। আৰু মই এতিয়া অলপ বাটাৰ দিলোঁ, বাটাৰৰ পিছত অলপ পানী দি ঢাকন দি এইখিনি ভালদৰে সিজিব দিব আৰু ইয়াত নিমখ দি দিছোঁ জোখমতে। 20 মিনিট সিজোৱাৰ পিছত এইখিনি চাওক সিজি গ'ল। এতিয়া এইখিনিৰ মই পিয়ৰি বনাম আৰু এতিয়া মই এখন পেন লৈছোঁ, পেনত 2 চামুচ দিছোঁ বাটাৰত আকৌ মই জিঞ্জাৰ, আদা অলপমান কাটি দি দিলোঁ। এইখিনি সম্পূৰ্ণ ভাজিব নালাগে, এইখিনি অলপ ভাজাৰ পিছতে যিখিনি পিয়ৰি বনাই ল'লোঁ সেই পিয়ৰিখিনি দিম, কিন্তু প্ৰথমতে মই ইয়াতে পনীৰখিনি ফ্ৰাই কৰি ল'ম। আজিৰ ৰেচিপিটোৰ বাবে মই পনীৰ লৈছোঁ, সৰু চাইজৰ 20 পিচ পনীৰ, আপোনালোকে জোখমতে লৈ ল'ব। পনীৰ কেইপিচ ৰঙচুৱা হোৱাকৈ সিজি থাকিব নালাগে, জাষ্ট কেঁচা ভাৱ আঁতৰিলেই হ'ল। যিহেতু বাটাৰ দিছোঁ, সোনকালে এইখিনিৰ কেঁচা ভাৱ আঁতৰিব আৰু অলপ এইখিনি মই ভালদৰে হেতাৰে লৰাই ল'ম আৰু অলপ নিমখ দিছোঁ। এতিয়া মই ঠাণ্ডা কৰি পিয়ৰি বনাই লোৱা এই পেষ্টখিনি ইয়াত দি দিম। পিয়ৰিখিনি আপোনালোকে এইখিনি চাকি ল'বও পাৰে, কিন্তু মই চাকি লোৱা নাই, মই এনেদৰে বনাব বিচাৰিছোঁ। সকলোখিনি দিয়াৰ পিছত আকৌ ভালদৰে লৰাব, কিন্তু মন কৰিব যাতে পনীৰখিনি ভাগি নাযায়। আৰু লাষ্টত মই গৰম মছলা এড কৰিছোঁ আৰু কেইটামান মেথি। এইখিনি হৈয়ে গৈছে, যিহেতু বিলাহী, পিঁয়াজ, আদা নহৰু সকলোবিলাক ভালদৰে সিজাই লৈছিলোঁ। আৰু লাষ্টত টেষ্ট কৰি আপোনালোকে জোখমতে নিমখ দিব পাৰে, মোৰ দিব লগা হ'ল, গতিকে মই অলপ নিমখ এড কৰিলোঁ। ৰেচিপিটো অলমষ্ট হৈ গৈছে। লাষ্ট যিটো ষ্টেপ, এইটো বহুত ইম্পৰ্টেণ্ট। ইয়াত আপুনি ক্ৰীম এড কৰিব আপোনাৰ মনৰ খুচি মতে। মই 2 চামুচ, ডাঙৰ চামুচে 2 চামুচ ক্ৰীম এড কৰিলোঁ। ক্ৰীম এড কৰি আকৌ ভালদৰে লৰাই দিব। ক্ৰীমখিনি সকলোতে মিহল হৈ যোৱাৰ পিছতে গেছটো অফ কৰিব পৰা হৈ যাব। মোৰ শ্বাহী পনীৰ মছলা হৈ গ'ল। এতিয়া ছাৰ্ভ কৰিব লাগে। ছাৰ্ভ কৰাৰ আগে আগে মই আকৌ অলপ ক্ৰীম ইয়াত এড কৰিলোঁ। So today's Shahee Paneer Masala is ready. আৰু এটা কথা ক'ব পাহৰি গৈছিলোঁ, ভাদ নোসোমাওঁতে কোনদিনা হ'ব, দুমাহীৰ আগদিনা এটা চিকেনৰ ৰেচিপি ট্ৰাই কৰিছিলোঁ। সময় হোৱা নাই বাবে ভিডিঅ'টো দিবই পৰা নাই। ভিডিঅ'টো দিম, তাৰ আগতে পনীৰৰ ৰেচিপিটো দি ল'লোঁ। ভিডিঅ'টো চাব আৰু চিকেনৰ এটা ৰেচিপি আহি আছে টেষ্টি। ষ্টে টিউন।